বৰ্ষৰ আজি প্ৰথমটো দিন। বহাগ বিহুৰ বৰদুমাহী দিনাখন ৰাজ্যৰ প্ৰতিটো মঠ মন্দিৰ সত্ৰ নামঘৰত পুৱাই ভিৰ কৰিলে ভক্ত প্ৰাণ ৰাইজে। নেদেখাজনৰ আশীষ লৈ আৰম্ভ কৰিলে নতুন অসমীয়া বছৰ। পহিলা বহাগত বছৰটো কুশলে পাৰ হোৱাৰ কামনা কৰিলে প্ৰতিগৰাকী অসমীয়াই। যোৱাকালি সংক্ৰান্তিৰ পৰা আমাৰ আৰম্ভ হৈছে বিহু, আজি বৰদুমাহী বুলি কয়। গতিকে ইতিমধ্যে আমাৰ বৰদুমাহীৰ উপলক্ষে বৰপেটা সত্ৰত সম্পূৰ্ণ সত্ৰীয়া পৰম্পৰা ৰক্ষা কৰি আমি নিত্য নৈমিত্ৰিক সেৱাৰ কাৰ্যবিলাক আমাৰ চলি আছে। এয়া বৰপেটা সত্ৰৰ দৃশ্য। পহিলা বহাগৰ পুৱাই হৰি নামৰ ধ্বনিৰে মুখৰিত হৈ পৰিল সত্ৰ নগৰী বৰপেটা। গুৰু দুজনাৰ আশীষ বিচাৰি পুৱাই সত্ৰত সেৱা ল'লে বৰপেটাবাসী। হৰি নামৰ অমিয়া সুৰ, গায়ন বায়নৰ খোলৰ চেও আৰু ভকতিৰ ৰসত বুৰ গ'ল বৰপেটা সত্ৰ চৌহদ। শ্ৰী শ্ৰী আঠখিলীয়া নামঘৰতো একে উখল মাখল পৰিৱেশ। গুৰুজনাৰ শ্ৰীচৰণত আশীষ ল'বলৈ ভিন্ন প্ৰান্তৰ ভক্তই ভিৰ কৰিলে আঠখিলীয়া নামঘৰত। পহিলা বহাগত গুৰুজনাৰ আশীষ লৈ আঠখিলীয়া নামঘৰৰ পৰাই স্থানীয় বিহু দলে আৰম্ভ কৰিলে বিহুৰ কাৰ্যসূচী। নামঘৰৰ সমান্তৰালকৈ মন্দিৰতো পহিলা বহাগ উপলক্ষে দেখা গ'ল ব্যাপক ভিৰ। শিৱসাগৰৰ ঐতিহাসিক শিৱদৌলৰ দৃশ্য এয়া। নতুন অসমীয়া বছৰটি কুশল মংগলেৰে পাৰ হোৱাৰ কামনাৰে প্ৰভুৰ শ্ৰীচৰণত ধূপ দীপ নৈবদ্য আগবঢ়াই পূজা অৰ্চনা কৰিলে ভক্তগণে। মহানগৰীৰ গণেশগুৰিৰ গণেশ মন্দিৰতো একেই ভক্তৰ সমাগম। সিদ্ধি বিনায়কৰ চৰণত আঁঠু লৈ পূজা অৰ্চনা কৰি বছৰটোৰ কুশল মংগল কামনা কৰিলে মহানগৰীৰ ভিন্ন প্ৰান্তৰ পৰা অহা ভক্তই। বৰপেটাৰ পৰা নিৰঞ্জন দাস, তিতাবৰৰ পৰা অনমোল যাদৱ, শিৱসাগৰৰ পৰা প্ৰদীপ গগৈ আৰু গুৱাহাটীৰ পৰা বলেন ভট্টাচাৰ্য। ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।